প্রতিদিনে তুমি দিয়া আহিয়ে পাহিবো, ও জীবন তুমি রহ নিয়া রগরে বুল, এ পাহি হাহি এ পাহি দু তারে খোজাই তুলু। সামাজিক মাধ্যমত ভাইরেল সোণাৰীৰ এটা কণমানি। সংগীতৰ কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈয়ে অতি সুন্দৰকৈ গীত পৰিৱেশন কৰিব পাৰে কণমানিটিয়ে। সোণাৰী পাৰ্বতী প্ৰসাদ প্ৰাথমিক বিদ্যালয়ৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰ অভিৰাজ বৰগোহাঁই। বিদ্যালয়ৰ বিভিন্ন অনুষ্ঠানত গীত পৰিৱেশন কৰি অভিৰাজ হৈ পৰিছে সকলোৰে নয়নৰ মণি। সোণাৰীৰ পাৰ্বতী প্ৰসাদ বৰুৱা প্ৰাথমিক বিদ্যালয়ত এটি অনুষ্ঠানত জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ এটি গীত পৰিৱেশন কৰি বৰ্তমান সময়ত ভাইৰেল হৈ পৰিছে পঞ্চম শ্ৰেণীৰ ছাত্ৰ অভিৰাজ বৰগোহাঁই। সংগীতৰ কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা নোহোৱাকৈয়ে মোবাইল ফোনতে গান শুনি শিকিবলৈ চেষ্টা কৰা অভিৰাজে প্ৰতিটো গানেই সুন্দৰকৈ গাই গ'ল। অভিৰাজ বৰগোহাঁইৰ পিতৃৰ নাম মনোজ বৰগোহাঁই, পেছাত এগৰাকী আৰক্ষী জোৱান আৰু মাতৃৰ নাম ৰীতা বৰগোহাঁই। জানো হচানে মৰমৰে মায়া, মায়া ভৰা দুচকুলৈ হিয়া জুৰি আছে আহিবই, দূৰণিৰে জোনা কি হয় ৰলা কিয় হে মায়া, মায়া মাথো মায়া। বৰ্তমান সময়ত সামাজিক মাধ্যমত ভাইৰেল হৈ থকা অভিৰাজ বৰগোহাঁইৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। লগতে আমি আশা কৰিছোঁ অভিৰাজ বৰগোহাঁইৰ এই সংগীতৰ যাত্ৰা সফল হওক। অনাগত দিনত আমি অভিৰাজ বৰগোহাঁইৰ পৰা সুন্দৰ সুন্দৰ গীত উপহাৰ পাম বুলি আশা ৰাখিলোঁ। আপোনালোকৰ বাৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰি জনাবলৈ একেবাৰেই নাপাহৰিব। ময়ো শুনো চকুত মায়া ময়ো খানো।